যি তারিখত আমি আগতেও আলোচনা কৰিছো টেটত উত্তীর্ণ যি সকল লোক যি সকলে শিক্ষকতার বৃত্তিত তেওঁলোক আজি নিয়োজিত হৈ আছে তেওঁলোকৰ সমস্যা সমূহৰ বিষয়ে বহু কথা পাতিছো আৰু তেতিয়াও আমি কৈছিলোঁ আজিও কওঁ যে শিক্ষকতার দৰে এটা মহান বৃত্তিত নিয়োজিত লোক সকল যেতিয়ালৈ চাপমুক্ত নহব এখন সমাজৰ উত্তৰণ আৰু বিকাশ সম্ভৱ হৈ নুঠে এই কথাখিনি স্পষ্ট কিন্তু অতি শেহতীয়াকৈ যিবোৰ কথা বতৰা আলোচনা হৈছে তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ কাৰণ তেওঁলোকক প্ৰায় নিয়মীয়া এই পৰিচয়েৰে চৰকাৰে 60 বছৰলৈ নিশ্চিতি প্ৰদান কৰিছে যে চাকৰি তেওঁলোকৰ নাযায় 60 বছৰলৈ চাকৰি থাকিব কিন্তু তেওঁলোক আশ্বস্ত হ'ব এইকাৰণেই পৰা নাই যে চৰকাৰে যিসমূহ দাবী ক্ষমা কৰিব যিসমূহ প্ৰতিশ্ৰুতি দিছিল চৰকাৰৰ ফালৰ পৰা দিয়াৰ পূৰ্বে ৰাজনৈতিক ইস্তাহাৰত যিবোৰ কথা বতৰা প্ৰকাশ পাইছিল ভাৰতীয় জনতা পাৰ্টিৰ ভিজন ডকুমেণ্টতো প্ৰকাশ পাইছিল 2016 চনত আজিৰ মুখ্যমন্ত্ৰী সেই সময়ৰ শিক্ষামন্ত্ৰী আৰু সেই সময়ত বিজেপিত যোগদান কৰিছিল যিহেতু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰ পিছত নিৰ্বাচনী ৰণত জপিয়াই পৰিছিল ভাৰতীয় জনতা পাৰ্টিৰ হৈ তেতিয়াও তেওঁ কৈছিল যে এই তেওঁ যিসকলক চাকৰি দিলে অৰ্থাৎ টেটৰ জৰিয়তে এটা স্বচ্ছ আৰু নিকা ব্যৱস্থাৰে যিসকলে শিক্ষকতাৰ দৰে মহান বৃত্তিত নিয়োজিত হ'বলৈ সুবিধা পালে সেইসকলক প্ৰথমখন কেবিনেটতে তেওঁলোকক নিয়মীয়া কৰিম বুলি ক'লে এয়া আছিল নিৰ্বাচনী ভাষণ তাৰপিছত ভিজন ডকুমেণ্টতো কথাবোৰে ঠাই পালে ৰাজনৈতিক কথা বতৰাবোৰ হৈ আছে ৰাজনৈতিক কথা বতৰাবোৰ হৈ আছে কিন্তু আনুষ্ঠানিকভাৱে 2020 চনৰ 1 জুলাইত এওঁলোকক 60 বছৰলৈ তেওঁলোকৰ চাকৰি বাহাল থাকিব বুলি কোৱা হ'ল অৰ্থাৎ প্ৰায় নিয়মীয়া শিক্ষকক শিক্ষক হিচাপে এওঁলোকে এটা নতুন পৰিচয় লাভ কৰিলে কিন্তু তেওঁলোক ঠিকাভিত্তিক হৈয়ে থাকিব এইটো মাজত এটা শব্দৰ সংযোজন ঘটি থাকে সেয়েহে এওঁলোক আশ্বস্ত নহয় কথাবোৰ যিহেতু চলি আছে সেয়েহে আমি আজি ভাবিলোঁ যে একপক্ষভাৱেই কথাবোৰ হৈ আছে মুকলিকৈ যদি কওঁ একপক্ষভাৱেই কথাবোৰ হৈ আছে একপক্ষ কিয় কৈছোঁ যে শিক্ষক সমাজ আৰু তেওঁলোকৰ হৈ যিসকলে কথা বতৰা কৈ আছে সেইসকলেই কথাবোৰ কৈ আছে সেয়েহে এই গোটেই বিষয়টো সন্দৰ্ভত আলোচনা কৰাৰ বাবে কি পৰিস্থিতিত বৰ্তমান শিক্ষাখণ্ড আচলতে দুৰ্ভাগ্য এই মুখ্যমন্ত্ৰী ডাঙৰ যেতিয়া শিক্ষামন্ত্ৰী আছিল তেখেত যদি প্ৰণাম জনাইছে ইতিমধ্যে ডি এল এডো যিহেতু দেৰি হৈছে আৰু ডি এল এড নোহোৱালৈকে আমি নিয়মীয়াকৰণৰ বাবে এপ্লাইও কৰিব নোৱাৰোঁ আৰু অভিজ্ঞতাৰ ক্ষেত্ৰত আমাৰ অকল কৰিব পাৰে সিমানখিনি লোকে চৰকাৰে কৰিছে কৰিব লাগিব সেই কথাখিনিয়ে কিন্তু এওঁলোকক যথেষ্ট দুখ দিছে তথাপিও আমি শংকা হ'ল যে বয়সৰ কথাটো এই কথাটো এওঁলোকক কিন্তু দুখ দিছে অন্তৰত দুখ দিছে যে এওঁলোকে বেলেগ চাকৰি বিচাৰে মুখ্যমন্ত্ৰী মহোদয়ৰ ঘৰত হয়তো সেইদিনাখন যোৱাটো আমাৰ ভুল হৈছে কিন্তু তথাপিও আমি শংকাত যিমান শংকাত আছোঁ সেই উপায়বিহীন হৈ তেওঁক লগ পাবলৈ আমাৰ হাবিয়াস থাকে এই কথাখিনি ক'বলৈ কিন্তু আমি মৰ্মাহত হৈছোঁ যিহেতু শিক্ষামন্ত্ৰী মহোদয়ে আমি বহুখিনি পিছুৱাই আছোঁ মহোদয়ে আমি বহু প্ৰথম বিভাগত বা চৰকাৰী শিক্ষাখণ্ডৰ পয়া লগা স্বৰূপৰ প্ৰসংগ কিমান বা বাতৰি কিমান অনুষ্ঠান আমি কৰি আহিছোঁ সেই আপোনালোকেও জানে আপোনালোককো আমি বহু কথা অৱগত কৰোঁ সৌসিদিনা ডক্টৰ ননিগোপাল মহন্ত ডাঙৰীয়া আহোঁতেও এই কথাখিনি আমি বিনিময় কৰিছোঁ আপুনি আহোঁতেও বিনিময় কৰিছোঁ এতিয়া কথাটো হ'ল যে এওঁলোকক যি ধৰণৰ কথা এটা কোৱা হ'ল যে বয়সৰ কথাটো এই কথাটো এওঁলোকক কিন্তু দুখ দিছে অন্তৰত দুখ দিছে যে এওঁলোকে বেলেগ চাকৰি বিচাৰক আপোনালোক অভিভাৱক সমাধান সূত্ৰ আপোনালোকে বাহিৰ কৰিব লাগিব সেই কথাখিনিয়ে কিন্তু এওঁলোকক যথেষ্ট দুখ দিছে আৰু আপুনি কৈছিল যে যে যদি জানি শুনি এই প্ৰক্ৰিয়াটোৰ মাজলৈ অহাটোৱে ভুল সেই কথাও আপুনি কৈছে ইমান সুন্দৰ সেৱা আগবঢ়াই আছে এওঁলোকে শিক্ষা ব্যৱস্থাটোৰ উত্তৰণ আমিও দাবী জনাব পৰা এটা অৱস্থাত আছোঁ যে আপোনালোকে ভাল কৰক কিন্তু এওঁলোক সমস্যামুক্ত হ'ব লাগিব আকৌ কৈছোঁ কিন্তু এওঁলোকৰ অন্তৰত এই কথাখিনিয়ে গভীৰভাৱে তেওঁলোকক দুখ দিছে সেই কথাটোৰ সন্দৰ্ভত মই আপোনাৰ পৰা প্ৰতিক্ৰিয়া জানিব খুজিছোঁ দুখ পাবলগা কোনো কথা নাই তেওঁলোকে এটা ঠিকাভিত্তিক চাকৰিত যোগদান কৰিছে এতিয়া বহু ঠিকাভিত্তিক চাকৰিত যোগদান কৰা ব্যক্তিয়ে পৰৱৰ্তী সময়ত তেওঁলোকে বেলেগ বেলেগ চাকৰিতো তেওঁলোকে যোগদান কৰিছে যেতিয়া তেওঁলোকে এটা প্ৰক্ৰিয়াৰ মাজত তেওঁলোকে পৰীক্ষা পাছ কৰিছে ইণ্টাৰভিউ পাছ কৰিছে কৰি পেলাই তেওঁ এটা প্ৰক্ৰিয়াৰ মাজত তেওঁলোক বেলেগ চাকৰিত গুচি গৈছে কেতিয়াবা এছ চি এছ বিষয়া এজন তেওঁ এ পি এছ চি পাছ কৰি এছ চি এছ হ'ল তাৰ পাছত আকৌ তেওঁ পৰীক্ষা দি পেলাই তেওঁ কেতিয়াবা ইউ পি এছ চি পাছ কৰি তেওঁ আই এছ অ' হৈ যায় গতিকে সেই সুযোগ সুবিধাবিলাক যেতিয়ালৈকে বয়সে এলাউ কৰে সেই সুযোগ সুবিধাবিলাক আমাৰ বিভিন্ন প্ৰাৰ্থীসকলৰ কাৰণে থাকে
মই সেই কথাটোৱে কৈছিলোঁ যে এই সুযোগ এইটোত যিহেতু সোমাই আপুনি ইয়াতে নিগাজী হৈ থাকিলে যিটো কৰিব চৰকাৰখনে কৰিব পৰা যিমানখিনি লোকে কৰিব পাৰে সিমানখিনি লোকে চৰকাৰে কৰিছে বিয়ণ্ড ডেট সেইটো পইণ্টৰ মানে আৰু আগুৱাই যাব চৰকাৰখনে নোৱাৰে চৰকাৰখনৰ আইনগত বিধিগত বাধা আছে গতিকে যিখিনি লোকে পাৰে সেইখিনি লোকেতো চৰকাৰ আগুৱাই গ'লেই ঠিক আছে মই বিধিগত বাধাৰ কথাটো আগুৱাই যাব পৰা বিধি ব্যৱস্থা দেশখনত নাই না না মই বুজি পালোঁ আপুনি বিধিৰ কথাটো কৈছে মই আকৌ আপোনাক দেখুৱাব লাগিব উপায় নাই এইখন ভিজন ডকুমেণ্টৰ এটা প্ৰতিলিপি ইয়াত এই অন্তিম দফাটো ইয়াতে উল্লেখ আছে যে যিসকল কণ্ট্ৰেকচুৱেল ঠিকাভিত্তিক টেট শিক্ষক আপোনালোকেই নামকৰণ কৰিছে আচলতে টেট শিক্ষক তেওঁলোকক নিয়মীয়া কৰা হ'ব ইয়াত স্পষ্টভাৱে উল্লেখ কৰা আছে যে ছাৰ্ভিচেছ অৱ কণ্ট্ৰেকচুৱেল টেট টিচাৰ্ছ উইল বি ৰেগুলাৰাইজড গতিকে এই কথাটো আমি লিখা নাই আপোনালোকৰ যিসকল দলৰ নেতা তেওঁলোকে লিখিছে মই ইয়াত লিখি দিবলগীয়া কথাই নহয় বাৰু মই এইখিনি কথা বাদ দিলোঁ ভিজন ডকুমেণ্টৰ প্ৰসংগটো কথা বাদেই দিলোঁ 2016ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কথাটোও ক'লোঁ তাৰ লগে লগে সেই সময়ত আপুনিও কেবিনেটলৈ চলি দিলে নাগৰিকৰ সেৱাটোক আমি সন্মান জনাব লাগে প্ৰত্যেকজন খেতিয়কে দেশৰ কাৰণে সেৱা আগবঢ়াই আহিছে প্ৰত্যেকজন শ্ৰমিকে দেশৰ কাৰণে সেৱা আগবঢ়াই আহিছে প্ৰত্যেকজন দিন মজুৰ তেওঁলোকেও দেশৰ কাৰণে কিয় মাৰিছে কোনে মাৰিছে একো নাজানো খালি ধূলাই খাই আছো ইমানজন শিক্ষক আছে আজি যেতিয়া মই নগাঁও জিলাৰ সৰ্বশিক্ষাৰ শিক্ষক এজনক ষ্টেট পুলৰ বৰপেটা জিলাৰ শিক্ষক এজনৰ লগত বদলিকৰণ কৰিম নগাঁও জিলাত মই যিটো শিক্ষা কেন্দ্ৰীয় চৰকাৰক জনাই ৰাখিছোঁ সেই যিটো শিক্ষকৰ সংখ্যা তাত এক এটা কমি যাব সেই কমি যোৱা একটো মই ক'ৰ পৰা মিলাম সেই কমি যোৱা একটো মিলাবলৈ যদি মই ধেমাজিৰ পৰা এজন শিক্ষক নগাঁৱলৈ আনো ধেমাজিত এক কমি যাব ধেমাজিৰ একটো মই ক'ৰ পৰা মিলাম গতিকে এইটো এটা নিমিলা অংক গতিকে কৈছোঁ যে সমগ্ৰ শিক্ষা অভিযানত থকা শিক্ষক আৰু ষ্টেট পুল ময়ো ব্যক্তিগতভাৱে ভাবোঁ যে শিক্ষক তেওঁলোকৰ মাজত মিউচুৱেলটো হ'ব কৰাই দিব পাৰিলে ভাল কিন্তু কৰাই দিব পৰা অৱস্থাত আমি নাই কাৰণ আমি সেইটো মিলাব নোৱাৰিম আমি তথ্য দিব নোৱাৰিম কেন্দ্ৰীয় চৰকাৰক আমাৰ সংখ্যাবিলাক গৰমিল হৈ সুস্থ পৰিৱেশ দিয়ক আমিও বিচাৰোঁ আৰু এতিয়া আমাৰ শিক্ষকসকল যথেষ্ট উৎফুল্লিত আৰু উৎসাহেৰে কাম কৰে এতিয়া এন ই পি আহি আছে নিউ এডুকেশ্যন পলিচি কাৰণে কাম কৰিবলৈ আমি